हेलो एवरीवन मोर चेनेलर आन एटा भिडिओলৈ আপোনালোক সকলোকে স্বাগতম জনাইছো। আজি মই টুপুলা ভাতৰ এটা ৰেচিপি আপোনালোকৰ লগত শেয়াৰ কৰিবলৈ লৈছো। আশা কৰো আপোনালোকে চাই ভাল পাব। টুপুলা ভাত সাধাৰণতে বৰা চাউল বা জহা চাউলে বনোৱা হয়। আজি মই বৰা চাউলে বনাবলৈ লৈছো। সেইবাবে এক কাপ চাউল মই আগদিনাখন ৰাতিয়ে ভালদৰে ধুই লৈ তিয়াই থৈছিলো আৰু এতিয়া এইখিনি মই টুকি লৈছো। চাউলখিনি ভালদৰে টুকি হোৱাৰ পাছত মই টুপুলাটো বান্ধি লম। তাৰ বাবে মই দুখন তৰাপাত লৈছো। তৰাপাতবোৰ বহুত সৰু হোৱাৰ বাবে মই এখনৰ ওপৰত আনখন জাপি দিম আৰু টুপুলাটো ভালদৰে বান্ধি লম। এতিয়া তৰাপাত দুখিলাৰ মাজত মই এনেদৰে চাউল দি দিছো। চাউল মই কম পৰিমাণে দিছো কাৰণ পাত দুখিলা সৰু হয় আৰু টুপুলাটো বান্ধিবলৈ অসুবিধা হ'ব বেছিকৈ চাউল দিলে। চাউলখিনি দিয়াৰ পাছত মই দুই ফালৰ পৰা এনেদৰে পাত দুখিলা মুকুটাই দিছো। আৰু এনেদৰে টুপুলাটো বান্ধি লৈছো। আৰু এনেদৰে দুই ফালৰ পৰা মই ভাঁজ কৰি দিছো। এতিয়া টুপুলাটো বান্ধিবৰ বাবে মই দুডাল কলপাতৰ ৰছী ব্যৱহাৰ কৰিছো। এনেদৰে মেৰিয়াই মই টুপুলাটো বান্ধি লৈছো যাতে টুপুলাটো খুল খাই নাযায়। এনেদৰে টাইটকৈ গাঁঠি দি লৈছো। টুপুলাটোৰ আনটো মূৰতো আৰু এটা গাঁঠি মই দি লৈছো কাৰণ ভালকৈ নেবান্ধিলে টুপুলাটো পানীত সিজোৱাৰ পাছত ফুল খাই যাব পাৰে। এয়া দেখিছেনে মই ভালদৰে বান্ধি লৈছো। এনেদৰে এটা এটাকৈ মই 4টা টুপুলাই বান্ধি ললো। এয়া মই এটা এটাকৈ প্ৰায় 4টা টুপুলা বান্ধি ললো। এতিয়া মই গেছত এটা চচপেনত অলপমান পানী তুলি দিছো আৰু পানীখিনি মই গেছৰ ফ্লেমটো হাই কৰি প্ৰায় 10 মিনিটমান সময় উতলিবলৈ দিছিলো। আৰু এতিয়া টুপুলা কেইটা মই এটা এটাকৈ চচটোত দি দিছো। টুপুলা কেইটা ভালদৰে দিয়াৰ পাছত মই এইখিনি প্ৰায় 10 মিনিটমানৰ বাবে ঢাক মাৰি থৈ দিম। মাজতে টুপুলা কেইটা মই অলপ লুটিয়াই দিছো। এটা সাইড সিজাৰ পাছত ইটো সাইড লুটিয়াই দিব লাগে। এনেদৰে লুটিয়াই দিয়াৰ পাছত মই আকৌ এইখিনি ঢাক মাৰি দিছো। এনেকৈ 10 মিনিটমান হোৱাৰ পাছত মই সাফৰখন উদঙাই চাইছো। দেখিছেনে টুপুলা কেইটা পুৰা ফুলি আহিছে। এনেকৈ ফুলি আহিলে আমি গম পাব লাগিব যে আমাৰ চাউলটো সিজি গৈছে আৰু পানীখিনিও একদম ৰঙচুৱা কালাৰ এটা আহি গৈছে। এতিয়া মই টুপুলা কেইটা এটা ফুটা থকা বাটিত ভালদৰে টুকি লৈছো।
এতিয়া টোপোলা কেইটা মই ভালদৰে টুকি ললোঁ আৰু 5 মিনিটমান ঠাণ্ডা হ'বলৈ থৈ দিছোঁ। ঠাণ্ডা হোৱাৰ পাছত মই এটা টোপোলা আপোনালোকক খুলি দেখুৱাব বিচাৰিছোঁ। এয়া চাওকচোন। চাউলকেইটা ধুনীয়াকৈ সিজি গৈছে আৰু অলপমান ঠাণ্ডা হ'লে এইখিনি আৰু আঠা হৈ যাব আৰু তৰাপাতৰ গোন্ধটো খুব ধুনীয়াকৈ ওলাইছে। তৰাপাতত বনোৱা এই বৰা চাউলৰ টোপোলা ভাতৰ ৰেচিপিটো আপোনালোকে মাংসৰ লগত নাইবা দৈৰ লগত সকলো প্ৰকাৰে খাব পাৰে। মই আজি দৈৰ লগতে আপোনালোকক দেখুৱাইছোঁ। আশা কৰোঁ আপোনালোকে চাই ভাল পাব আৰু যদি ভাল পাইছে তেনেহ'লে ভিডিঅ'টো লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু লগতে চেনেলটো ছাবস্ক্ৰাইব কৰিব।